আছাম অলিজ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত সোতৰটা খুবেই কমন জি কে উল্লেখ কৰা হ'ল ভিডিঅ'টোৰ প্ৰথম প্ৰশ্নটো হৈছে সংবিধান সভা অৰ্থাৎ কনষ্টিটিউণ্ট এচেম্বলি কিমান চনত গঠন কৰা হৈছিল উত্তৰ ছয় ডিচেম্বৰ ঊনৈছশ ছয়চল্লিছ চনত সংবিধান সভাৰ প্ৰথম অস্থায়ী সভাপতি অৰ্থাৎ টেম্প'ৰেৰী প্ৰেছিডেণ্ট কোন আছিল উত্তৰ ডক্টৰ শশীদানন্দ সিনহা সংবিধানসভাৰ স্থায়ী সভাপতি অৰ্থাৎ পাৰ্মানেণ্ট প্ৰেছিডেণ্ট কাক নিৰ্বাচিত কৰা হৈছিল উত্তৰ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদক সংবিধান সভাৰ প্ৰথমখন বৈঠক অৰ্থাৎ কনষ্টিটিউণ্ট এচেম্বলিৰ ফাৰ্ষ্ট ছেচন কেতিয়া অনুষ্ঠিত কৰা হৈছিল ওঠৰ ন ডিচেম্বৰ ঊনৈছশ ছয়চল্লিছ চনত ভাৰতৰ সংবিধানখন কিমান চনত বলবৎ কৰা হৈছিল উত্তৰ ছাব্বিছ জানুৱাৰী ঊনৈছশ পঞ্চাছ চনত সংবিধান সভাৰ খচৰা সমিতিৰ অধ্যক্ষ অৰ্থাৎ ড্ৰাফ্টিং কমিটিৰ চেয়াৰমেন কোন আছিল ডক্টৰ ভীমৰাও আম্বেদকাৰ ভাৰতীয় সংবিধানখন কিমান চনত গৃহীত কৰা হৈছিল উত্তৰ ছাব্বিছ নৱেম্বৰ ঊনৈছশ ছয়চল্লিছ চনত স্বাধীন ভাৰতৰ প্ৰথমগৰাকী ৰাষ্ট্ৰপতি অৰ্থাৎ ফাৰ্ষ্ট প্ৰেছিডেণ্ট কোন আছিল উত্তৰ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ স্বাধীন ভাৰতৰ প্ৰথমগৰাকী উপ ৰাষ্ট্ৰপতি অৰ্থাৎ ভাইচ প্ৰেছিডেণ্ট কোন আছিল উত্তৰ ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন স্বাধীন ভাৰতৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী কোন আছিল উত্তৰ জৱাহৰলাল নেহৰু স্বাধীন ভাৰতৰ প্ৰথমগৰাকী মহিলা প্ৰধানমন্ত্ৰী কোন আছিল উত্তৰ ইন্দিৰা গান্ধী স্বাধীন ভাৰতৰ প্ৰথমগৰাকী শিক্ষামন্ত্ৰী অৰ্থাৎ এডুকেশ্যন মিনিষ্টাৰ কোন আছিল উত্তৰ মৌলানা আবুল কালাম আজাদ স্বাধীন ভাৰতৰ প্ৰথমগৰাকী আইন মন্ত্ৰী কোন আছিল উত্তৰ ডক্টৰ ভীমৰাও আম্বেদকাৰ ভাৰতৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন আছিল ডক্টৰ সচেতা কৃপালানী ভাৰতৰ প্ৰথম মহিলা ৰাজ্যপাল অৰ্থাৎ গৱৰ্ণৰ কোন আছিল ডক্টৰ সৰুজনী নাইডু মহাত্মা গান্ধীয়ে কিমান চনত আফ্ৰিকাৰ পৰা ভাৰতলৈ ঘূৰি আহিছিল উত্তৰ ন জানুৱাৰী ঊনৈছশ পোন্ধৰ চনত চম্পাৰণ চত্যগ্ৰহ কিমান চনত আৰম্ভ হৈছিল উত্তৰ দহ এপ্ৰিল ঊনৈছশ সোতৰ চনত ছাইমন কমিশ্যন ভাৰতলৈ কিমান চনত আহিছিল উত্তৰ তিনি ফেব্ৰুৱাৰী ঊনৈছশ আঠাইছ চনত ৰাউলত আইন কেতিয়া গৃহীত হৈছিল উত্তৰ ওঠৰ মাৰ্চ ঊনৈছশ ঊনৈছ চনত ইষ্ট ইণ্ডিয়া কোম্পানী কিমান চনত ভাৰতলৈ আহিছিল উত্তৰ ষোল্লশ আঠ চনত আইন অমান্য আন্দোলন অৰ্থাৎ চিভিল ডিছ অবিডিয়েন্স মুভমেণ্ট আৰু লোন সত্যগ্ৰহ কেতিয়া আৰম্ভ হৈছিল উত্তৰ বাৰ মাৰ্চ ঊনৈছশ ত্ৰিছ চনত ভাৰত্যাগ আন্দোলন অৰ্থাৎ কুইট ইণ্ডিয়া মুভমেণ্ট কেতিয়া হৈছিল উত্তৰ আঠ আগষ্ট ঊনৈছশ বিয়াল্লিছ চনত প্ৰথম ঘূৰণীয়া মেজমেল অৰ্থাৎ ফাৰ্ষ্ট ৰাউণ্ড টেবুল কনফাৰেন্স কিমান চনত হৈছিল উত্তৰ বাৰ নৱেম্বৰ ঊনৈছশ ত্ৰিছ চনৰ পৰা ঊনৈছ জানুৱাৰী ঊনৈছশ একত্ৰিছ চনলৈকে দ্বিতীয় ঘূৰণীয়া মেজমেল কিমান চনত হৈছিল ওঠৰ ঊনৈছশ একত্ৰিছ চনৰ ছেপ্টেম্বৰ মাহৰ পৰা ডিচেম্বৰ মাহলৈকে তৃতীয় ঘূৰ্ণীয়া মেজমেল কিমান চনত হৈছিল উত্তৰ ঊনৈছশ বত্ৰিছ চনৰ নৱেম্বৰ মাহৰ পৰা ডিচেম্বৰ মাহলৈকে মহাম্মা গান্ধীয়ে কোনখন ঘূৰ্ণীয়া মেজমেলত অংশগ্ৰহণ কৰিছিল উত্তৰ ছেকেণ্ড ৰাউণ্ড টেবুল অৰ্থাৎ দ্বিতীয় ঘূৰণীয়া মেজমেলত অংশগ্ৰহণ কৰিছিল গান্ধী অৰবিন্দ চুক্তিৰ স্বাক্ষৰ কেতিয়া কৰা হৈছিল উত্তৰ পাঁচ মাৰ্চ ঊনৈছশ একত্ৰিছ চনত পৰাধীন ভাৰতৰ প্ৰথমগৰাকী গৱৰ্ণৰ জেনেৰেল কোন আছিল উত্তৰ উইলিয়াম বেণ্টিং ব্ৰিটিছ শাকিত ভাৰতৰ প্ৰথম ভাইচৰী কোন আছিল উত্তৰ লৰ্ড কেনিং চিপাহী বিদ্ৰোহ কিমান চনত হৈছিল উত্তৰ ওঠৰশ সাতাৱন্ন চনত কিমান চনত মংগল পাণ্ডেক ফাঁচি দিয়া হৈছিল উত্তৰ ওঠৰশ সাতাৱন্ন চনত ভগত সিঙক কিমান চনত ফাঁচি দিয়া হৈছিল উত্তৰ তেইছ মাৰ্চ ঊনৈছশ একত্ৰিছ চনত ঊনৈছশ ষোল্ল চনত হোমৰুলী কোনেক প্ৰতিষ্ঠা কৰিছিল উত্তৰ এনি পেচান্ট আৰু বাল গংগাধৰ তিলকে জালিয়নালবাগ হত্যাকাণ্ড কেতিয়া সংঘটিত হৈছিল উত্তৰ তেৰ এপ্ৰিল ঊনৈছশ ঊনৈছ চনত চৌৰি চৌৰাকাণ্ড কেতিয়া সংঘটিত হৈছিল উত্তৰ চাৰি ফেব্ৰুৱাৰী ঊনৈছশ বাইছ চনত আগষ্ট আন্দোলন বুলি কোনটো আন্দোলনক কোৱা হয় উত্তৰ ভাৰত ত্যাগ আন্দোলন অৰ্থাৎ কুইট ইণ্ডিয়া মহোমেণ্ডক কোৱা হয় বংগ বিভাজন কিমান চনত কৰা হৈছিল উত্তৰ ঊনৈছশ পাঁচ চনত মহাত্মা গান্ধী অসমলৈ প্ৰথম কিমান চনত আহিছিল উত্তৰ ঊনৈছশ একৈছ চনত ঊনৈছশ তেইছ চনত স্বৰাজ দল কোনে গঠন কৰিছিল উত্তৰ চিত্তৰঞ্জন দাস আৰু মতিলাল নেহৰুৱে ভাৰতীয় জাতীয় কংগ্ৰেছ কেতিয়া গঠন কৰা হৈছিল উত্তৰ আঠাইছ ডিচেম্বৰ ওঠৰশ পঁচাশী চনত ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰতিষ্ঠাপক অৰ্থাৎ ফাউণ্ডাৰ কোন আছিল উত্তৰ এল এন অক্টোভিয়ান হিউম ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম সভাপতি কোন আছিল উত্তৰ উমেশ চন্দ্ৰ বেনাৰ্জী ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম মহিলা সভাপতি কোন আছিল উত্তৰ এনি বেচান্ত ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম ভাৰতীয় মহিলা সভাপতি কোন আছিল উত্তৰ সৰুজনী নাইডু ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথমখন অধিৱেশন ক'ত অনুষ্ঠিত কৰা হৈছিল উত্তৰ বম্বেত মহাত্মা গান্ধীয়ে কিমান চনত ভাৰতীয় জাতীয় কংগ্ৰেছৰ সভাপতি আসন গ্ৰহণ কৰিছিল উত্তৰ ঊনৈছশ চৌব্বিছ চনত বেলগাম অধিৱেশনত চৰ্দাৰ বল্লভ ভাই পেটেলে কিমান চনত জাতীয় কংগ্ৰেছৰ সভাপতি আসন গ্ৰহণ কৰিছিল উত্তৰ ঊনৈছশ একত্ৰিছ চনৰ কৰাচী অধিৱেশনত কিমান চনত ক্ৰিপ ছিমচন ভাৰতলৈ আহিছিল উত্তৰ ঊনৈছশ বিয়াল্লিছ চনৰ মাৰ্চ মাহত কুশল কোঁৱৰক কেতিয়া ফাঁচি দিয়া হৈছিল উত্তৰ ঊনৈছশ তিয়াল্লিছ চনৰ পোন্ধৰ জুনত মণিৰম দেৱানক কেতিয়া ফাঁচি দিয়া হৈছিল উত্তৰ ওঠৰশ আঠাৱন্ন চনৰ ছাব্বিছ ফেব্ৰুৱাৰীত কৰা নহ'লে মৰা অৰ্থাৎ দুৱৰ দায় এই শ্লোগান কোনে দিছিল ডক্টৰ মহাত্মা গান্ধীয়ে খিলাফট আন্দোলন কিমান চনত আৰম্ভ হৈছিল উত্তৰ ঊনৈছশ ঊনৈছ চনত প্ৰাৰ্থনা সমাজৰ প্ৰতিষ্ঠাপক কোন ডক্টৰ আত্মাৰাম পাণ্ডুৰং প্ৰাৰ্থনা সমাজ কিমান চনত প্ৰতিষ্ঠা কৰা হৈছিল উত্তৰ ওঠৰশ সাতষষ্ঠি চনত স্বাধীন ভাৰতৰ প্ৰথম ভাৰতীয় গৱৰ্ণৰ জেনেৰেল কোন আছিল উত্তৰ চি ৰাজাগোপালাচাৰ্য ৰামকৃষ্ণ মিছন কোনে স্থাপন কৰিছিল উত্তৰ স্বামী বিবেকানন্দই ৰামকৃষ্ণ মিছন কেতিয়া স্থাপন কৰা হৈছিল উত্তৰ ওঠৰশ সাতানব্বৈ চনত আজাদ ইনফ কোনে প্ৰতিষ্ঠা কৰিছিল উত্তৰ সুভাষ চন্দ্ৰ বসুৱে কাকৰীকাণ্ড কেতিয়া সংঘটিত কৰা হৈছিল উত্তৰ ন আগষ্ট ঊনৈছশ পঁচিছ চনত পথৰুঘাট কৃষক বিদ্ৰোহ কেতিয়া হৈছিল উত্তৰ আঠাইছ জানুৱাৰী ওঠৰশ চৌৰান্নব্বৈ চনত ফুলগুৰি ঢাৱা কৃষক বিদ্ৰোহ কেতিয়া হৈছিল উত্তৰ ওঠৰ অক্টোবৰ ওঠৰশ এষষ্ঠি চনত পঞ্জাৱ কেশৰী বুলি কোনগৰাকী ব্যক্তিক কোৱা হয় উত্তৰ লালা লাজপট ৰায় লৌহ মানৱ বুলি কোনগৰাকী ব্যক্তিক কোৱা হয় উত্তৰ চৰ্দাৰ বল্লভ ভাই পেটেলক মহাত্মা গান্ধীৰ ৰাজনৈতিক গুৰু কোন আছিল উত্তৰ গোপাল কৃষ্ণ গোখলে মহাত্মা গান্ধীৰ কিমান চনৰ মৃত্যু হৈছিল উত্তৰ ত্ৰিছ জানুৱাৰী ঊনৈছশ পাঁচচল্লিছ চনত মোক তেজ দিয়া মই তোমাক স্বাধীনতা দিম ইউ গিভ মি প্লাড আই উইল গিভ ইউ ফ্ৰীডম এই শ্লোগান কোনে দিছিল উত্তৰ সুভাষ চন্দ্ৰ বসুৱে শিক্ষা ব্যৱস্থা উন্নতি সাধনৰ কাৰণে লৰ্ড দীপনে কিমান চনত সান্তাৰ কমিশ্যন গঠন কৰিছিল উত্তৰ ওঠৰশ বিয়াশী চনত ব্ৰহ্ম সমাজ কোনে প্ৰতিষ্ঠা কৰিছিল উত্তৰ ৰাজা ৰামমোহন ৰায়ে ব্ৰহ্ম সমাজ কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল উত্তৰ ওঠৰশ আঠাইছ চনত অসহযোগ আন্দোলন অৰ্থাৎ নন কৰ্পৰেশ্যন মুভমেণ্ট কিমান চনত আৰম্ভ হৈছিল উত্তৰ চাৰি ছেপ্টেম্বৰ ঊনৈছশ বিশ চনত থিয়ছফিকেল ছ'চাইটি কোনে গঠন কৰিছিল উত্তৰ মেডাম এইচ পি ব্লাভাস্কি আৰু কৰ্ণেল এইচ এছ অলপটে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ ধন্যবাদ